এইখান বেপাৰৰ পৰা গাঁও চলি মাখাও বইয়া হল নহয়। আজি তাইক মই শিক্ষা দিম দক পেহি। দিবি যা তই শিক্ষা, তই তাতে ঘানি। যি কৰিব লাগে মই কৰিম পেহি। কুকুৰে কামোৰক মই মেকুৰিয়ে খাম। ৰেবিছ ইনজেকচনটো ল'বই লাগিব। এই কাক মিছা কথা কৈ আহে আপুনি? বৰলাকাই আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।